तो ये भाई है आज एक्सीडेंट करके एक लोग को मार दिया। 10 मिनट के अंदर पुलिस थाने से निकल के आए। রাজপথত গ্যাং অফ ডেভিলসৰ সন্ত্ৰাস আৰু এই মুহূৰ্তত ডাঙৰ খবৰ আমি জনাইছো গ্যাং অফ ডেভিলসৰ 4 যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ কৰা হৈছে মূল অভিযুক্ত মিনহাজুল করিম উৰফে ৰুহানক গ্ৰেপ্তাৰ কৰা হৈছে নূৰ নবী উৰফে আখিৰুল শহীদুল ইসলামক গোৱালপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে আন এটা অভিযুক্তক অসম বংগ সীমান্তৰ হালাকুৰা গৌৰীপুৰ গোলকগঞ্জৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে গ্যাং অফ ডেভিলসৰ 4 সদস্যক উল্লেখযোগ্য যে বাইকেৰে এগৰাকী বৃদ্ধা খুন্দিয়াইছিল মিনহাজুল করিমে ভিডিঅ' বনাই সামাজিক মাধ্যমত ভাইৰেল কৰিছিল আখিৰুলে এগৰাকী মহিলাক বাইকেৰে খুন্দিয়াই নিহত কৰাৰ পিছত উল্লাসত ফাটি পৰিছিল উদণ্ড যুৱককেইজন গ্যাং অফ ডেভিলসৰ বিৰুদ্ধে বিলাসীপাৰা থানাত দুটাকৈ গোচৰ ৰুজু কৰা হৈছিল এটা গোচৰ আৰক্ষীয়ে ৰুজু কৰাৰ লগতে নিহত বৃদ্ধাগৰাকীৰ পৰিয়ালেও ৰুজু কৰিছিল গোচৰ আৰু এইখিনি মুহূৰ্তত টিভিৰ পৰ্দাত আপুনি প্ৰত্যক্ষ কৰিছে যিকেইজন যুৱকে ভিডিঅ' বনাই ছ'চিয়েল মিডিয়াত ভাইৰেল কৰিছিল নিজৰ অস্তিত্ব জাহিৰ কৰিছিল গ্যাং অফ ডেভিলসৰ পাৱাৰ জাহিৰ কৰিছিল আৰু সেই গ্যাং অফ ডেভিলসৰ এই 4টাকৈ সদস্যক আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হ'ল কাৰণ মাত্ৰ 10 মিনিটত থানাৰ পৰা ওলাই আহি এনেদৰে ফিটাহি মাৰিছিল ভিডিঅ' প্ৰস্তুত কৰিছিল হাতত চিগাৰেট লৈ পাৰ্টি কৰাৰ কথা উল্লেখ কৰিছিল এগৰাকী মহিলাক বাইকেৰে খুন্দিয়াই হত্যা কৰাৰ পিছত মাত্ৰ 10 মিনিটতে যে থানাৰ পৰা ওলাই আহিল নিজৰ ক্ষমতাৰ কথা কৈ ভিডিঅ' প্ৰস্তুত কৰিছিল এই উদণ্ড যুৱকৰ দলটোৱে যাক গ্যাং অফ ডেভিলস ৰূপে নিজেই সম্বোধন কৰিছিল নিজকে অভিহিত কৰিছিল আৰু তাৰ পিছতে সমগ্ৰ ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল বিলাসীপাৰা আৰক্ষীৰ ওপৰত প্ৰশ্ন উত্থাপন হৈছিল কিয় মাত্ৰ 10 মিনিটতে যাবলৈ দিয়া হ'ল গ্যাং অফ ডেভিলস বুলি ফিটাহি মৰা এইকেইজন অভিযুক্তক কাৰণ এগৰাকী মহিলাক বাইকেৰে খুন্দিয়াইছিল বাইক ষ্টাণ্ড কৰি থকাৰ সময়তে এই অঘটন সংঘটিত হৈছিল আৰু তাৰ পিছতে হাস্পতালত বৃদ্ধাগৰাকীয়ে মৃত্যু খাবতি লৈছিল কিন্তু মাত্ৰ 10 মিনিট পিছতেই আৰক্ষীয়ে যাবলৈ দিয়া বুলি ভিডিঅ'ত প্ৰকাশ কৰিছিল যাৰ বাবে আৰক্ষীৰ ওপৰতো প্ৰশ্ন উত্থাপন হৈছিল এই ক্ষেত্ৰত ধুবুৰী আৰক্ষীয়ে অধিক তৎপৰতাৰে অভিযান চলাইছিল আৰু এই অভিযানৰ সময়তে 4টাকৈ দুৰ্বৃত্ত এই মুহূৰ্তত জালত পৰিছে গ্ৰেপ্তাৰ কৰা হৈছে নূৰ নবী উৰফে আখিৰুলক মিনহাজুল করিম উৰফে ৰুহানক গ্ৰেপ্তাৰ কৰা হৈছে লগতে গ্ৰেপ্তাৰ কৰা হৈছে শহীদুল ইছলামক আৰু গোৱালপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে আন এজন যুৱকক অসম বংগ সীমান্তৰ হালাকুৰা গৌৰীপুৰ গোলকগঞ্জত আত্মগোপন কৰি আছিল আৰু এই স্থানসমূহৰ পৰাই গ্ৰেপ্তাৰ কৰা হৈছে 4 অভিযুক্তক আৰু এইখিনি মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক জ্যোতিময় চক্ৰৱৰ্তীৰ সৈতে জ্যোতিময় অৱশেষত আৰক্ষীৰ এক বৃহৎ সফলতা চৌদিশে ধিক্কাৰ গৰিহণাৰ পিছত আৰক্ষীয়ে এই সফলতা লাভ কৰিবলৈ সক্ষম হ'ল মূল 4 অভিযুক্তক এই মুহূৰ্তত জালত পেলোৱা হৈছে আৰু কিমানজন অভিযুক্ত এতিয়াও বাকী আছে আৰক্ষীৰ জালত পৰিবলৈ নিশ্চয়কৈ জয়ন্ত ক'ব লাগিব আৰক্ষীৰ এক বৃহৎ সফলতা এই মুহূৰ্তত কাৰণ বিগত 72 ঘণ্টাই আৰক্ষী ধৰিব নোৱাৰাৰ বাবে আৰক্ষী কিন্তু যথেষ্ট সমালোচনাৰ সন্মুখীন হৈছিল কিন্তু কালি ৰাতি যেতিয়া আচলতে গধূলি যেতিয়া বিলাসীপাৰা থানালৈ IGP দিলীপ কুমাৰ দেৱ আহিছিল তেওঁ কিন্তু এটা কথা স্পষ্ট কৈছিল যে খুব অতি সোনকালে আপোনালোকে সুখবৰটো পাব আমি ইতিমধ্যে ট্ৰেক কৰি পেলাইছোঁ আৰু আমি তেওঁলোকক ধৰিবলৈ সক্ষম হ'ম আৰু কিন্তু দেখা গ'ল নিশাই প্ৰায় 10 বজাৰ পৰা এই অভিযান চলিছে আৰু প্ৰথমজন যে ধৰা পৰিছিল হালাকুলাৰ পৰা তাৰপিছত পৰৱৰ্তী তেওঁলোকৰ পৰা ইনফৰ্মেশ্যন কালেক্ট কৰি পেলাই নেক্সট গৌৰীপুৰৰ পৰা আৰু পৰৱৰ্তী সময়ত ৰাতি প্ৰায় 2 বজা 2:30 বজালৈকে গোৱালপাৰাৰ পৰা এজন ব্যক্তিও গ্ৰেপ্তাৰ হৈছে এজন যুৱক গ্ৰেপ্তাৰ হৈছে এতিয়ালৈকে মুঠ 4জন গ্ৰেপ্তাৰ হৈছে আৰু মূল অভিযুক্ত যিজনে ভিডিঅ' বনাই 17 ছেকেণ্ডৰ এটা ভিডিঅ' বনাই সামাজিক মাধ্যমযোগে ভাইৰাল কৰি পেলাই গোটেই ফিটাহি মাৰিছিল বা এক কথাত এক পৈশাকিক আনন্দ কৰিছিল সেই মূল অভিযুক্ত আখিৰুল তাক গ্ৰেপ্তাৰ কৰিছে আৰু তাক ইতিমধ্যে বিলাসীপাৰা গ্ৰেপ্তাৰ কৰা প্ৰতিজন লোককে ইতিমধ্যে বিলাসীপাৰা থানালৈ লৈ অহা হৈছে তেওঁলোকৰ বিৰুদ্ধে 2টাকে গোচৰ ৰুজু হৈছে তেওঁলোকক আজি আদালতত হাজিৰ কৰা হ'ব তাৰ পৰৱৰ্তী সময়ত আদালতে কি নিৰ্দেশ দিয়ে আৰক্ষীয়ে জিম্মাত বিচাৰে না আন কিবা কৰে সেয়া পৰৱৰ্তী সময়ত কোৱা যাব কিন্তু জয়ন্ত এটা কথা মোৰ লক্ষণীয় কথা এইটোৱেই ৰাইজে কিন্তু যথেষ্ট আনন্দ পাইছে কাৰণ কালি যেতিয়া ADGP GP সিঙে যেতিয়া টুইট কৰিছিল যে দুজনক ধৰা হৈছে যথেষ্ট সংখ্যক মানুহে তাত লাইক আৰু শ্বেয়াৰ কৰা দেখা গৈছে ছ'চিয়েল মিডিয়াত আৰু মানুহে কিন্তু নিজৰ ৱালে ৱালে জিপি সিঙৰ টুইটটোকো তেওঁলোকে নিজৰ ৱালে ৱালে শ্বেয়াৰ কৰিবলৈ আৰম্ভ কৰে কাৰণ মানুহ বিচাৰিছিল
এই সমগ্র এই জঘন্য কাণ্ডটোর আড়ত থকা যুবকেজনক গ্রেপ্তার করাটো মানুহে বিচাৰিছিল, কারণ এই উদ্ভণ্ড যুবকবোৰৰ কারণে রাজপথত সাধারণ মানুষের চলাচল যথেষ্ট অসুবিধা হয়েছে। আর সকলকে ডাঙৰ কথা, এগৰাকী বৃদ্ধার মৃত্যুর পিছত যে পৈশাখিক আনন্দ, যে ভিডিও বনাই যে পার্টি করে থাকার যে দৃশ্য, সেই দৃশ্যই কিন্তু যথেষ্ট মানুষ সচেতন মানুষ কিন্তু আসলে অগ্নিগর্ভা করে তুলিছিল বলে কব লাগিব। আর কিন্তু বিভিন্ন সময়ত এই বিগত 72 ঘণ্টার আরক্ষীক বিভিন্ন ধরনের প্রেসার ক্রিয়েট করেছিল যাতে আরক্ষী সোনকালে ধরব পারে, আরক্ষীর উপর চাপ সৃষ্টি করেছিল। আর সেই আরক্ষীও কিন্তু নিজের অভিযান অব্যাহত রাখিছিল। আর আরক্ষী অধীক্ষক অপর্ণা নটরাজনে বিগত দুদিনের পর আমাকে কয়ে আছিল যে অতি সোনকালে আমি ধরব পারি, আমি তার ক্লু লৈকে পাইছো, কিন্তু কেবল মোবাইলটো সুইচ অফ থাকার কারণে আমি লাস্ট মিনিট ট্র্যাকটো করব পারা নাই, তার কারণে কিছু অসুবিধা হয়েছে। কিন্তু এই মুহূর্তে ডাঙর খবর জয়ন্ত, এই গ্রুপ অব ডেভিল যেটা নাম দিছে, এই গ্যাং অব ডেভিল, এই গ্যাং অব ডেভিলর 4 জন সদস্য ইতিমধ্যে আরক্ষীর জালত। আরো হয়তো আমি ভিডিওটো দেখার নিচিনা আরো হয়তো এজন বা দুজন সদস্য আছে, এই ভিডিওটো 5 বা 6 জনের নিচিনা একটা দৃশ্য দেখা যায় যেটা 17 সেকেন্ডের যে ভিডিওটো আছিল, আর সেই দুজনও কিন্তু অতি সোনকালে গ্রেপ্তার হব, কারণ মূল পান্ডা আখিরুল ইতিমধ্যে গ্রেপ্তার হয়েছে। নিশ্চয়কৈ মূল অভিযুক্ত এই মুহূর্তে জালত পৰিছে, সেয়া ভাল খবৰ আৰু সকলোৱে সন্তুষ্টি প্ৰকাশ কৰিছে। আপুনি কোৱাৰ দৰে সকলোৱে মুহূৰ্তত আনন্দিত হৈছে, কিন্তু এইখিনি মুহূৰ্তত বাইক জব্দ কৰা হৈছে নে নাই বাইকৰ বিষয়ে পুনৰ জানিব বিচাৰিম, যি বাইকেৰে স্থান প্ৰদৰ্শন কৰি এনেকুৱা ধৰণৰ ঘটনা সংঘটিত কৰিছে। লগতে জ্যোতিৰ্ময় এই 4 উদণ্ড যুৱকৰ প্ৰফাইল সন্দৰ্ভত কিবা জানিব পৰা হৈছে, কেনেকুৱা ধৰণৰ কামত জড়িত, ড্ৰাগছ আসক্ত নেকি, সুৰা পায় নেকি, এনেকুৱা ধৰণৰ কিবা তথ্য আৰক্ষীয়ে লাভ কৰিছে নেকি এই 4 গেং অৱ ডেভিলছৰ সদস্যৰ বিৰুদ্ধে? জয়ন্ত, সকলকে ডাঙৰ কথা, বাইক দুর্ঘটনাগ্রস্ত যখন স্টান্ড করা বাইক, সেইখন স্যাটারডে শনিবারে সেইখন কিন্তু আরক্ষীয়ে দুর্ঘটনার পিছে পিছে জব্দ করেছিল, আর সেইখন বর্তমান বিলাসীপাড়া থানাত আছে। আর কালি বাইক স্টান্ড করা বাইকর সন্দেহত 3খনকে বাইক ধুবরী জেলার বিভিন্ন ঠাইর ধরেছে। কোকরাঝার জেলার এখন কিন্তু গোসাইগাঁওর পর এখন রখাই থাকা বাইক ধরা হয়েছে। আসলে কোনখন কার বাইক ধরার পিছতে চিনাক্তকরণ করা যাব। কিন্তু আপনি যদি কথা কৈছে প্রোফাইল সম্পর্কে এই যুবককেজন উদ্ভণ্ড যুবকসকলের, প্রোফাইল যেখানে আমি এতিয়ালৈকে পাইছো সেই অঞ্চলত, সূর্যঘাটা অঞ্চলত ঘুরি পেলাই পরিয়ালের লোক বা ওচরে পাজরের লোকর কোনো এজন ব্যক্তিয়ে সেই লড়াখিনির বিষয়ত ভাল কোয়া নাই। আর বয়স 18-21 বয়সের ভিতর কোনো কাম বন নাই, গোটেই দিন বাইক চলাই ঘুরি ফুরাই মূল কাম বন। আর দেউতাকর বা পরিয়ালের টকা, আসলে টকারে বাইক ডাঙর ডাঙর বিলাসী বাইক কিনি পেলাই রাজপথত আসলে ঘুরি ফরা বা সন্ত্রাসর সৃষ্টি করাই মূল কাম। আর ফেসবুক, টুইটার ইত্যাদি সোশিয়াল মিডিয়াত বিভিন্নভাবে ভিডিও বনাই রাইজক আকর্ষিত করাই মূল কাম। আর সেই আকর্ষিত করার পিছতেই কিন্তু এই সমগ্র ঘটনা চাঞ্চল্য সৃষ্টি হয়, আর তারপরে কিন্তু আরক্ষীয় ব্যবস্থা লয়, আরক্ষী ব্যবস্থা লয় ইতিমধ্যে 4 জনক গ্রেপ্তার করবলে সক্ষম হয়েছে। নিশ্চয় ধন্যবাদ, ধন্যবাদ জানাইছো জ্যোতির্ময়। এইখানে মুহূর্তে আপনার আরক্ষীর বৃহৎ সফলতা, জোরদার গতিতে ক্ষিপ্রতার অভিযান চলাইছিল ধুবরী আরক্ষী অধীক্ষকগুলিকে কোয়ার দরে অভিযান চলাই 72 ঘণ্টার মূরত 4 অভিযুক্ত গ্রেপ্তার করবলে সক্ষম হয়েছে। আদালতত হাজির করা হব পারে আজি দিনট, গতি কিমান দিনের জিম্মাত লো আরক্ষীয় সেয়াও লক্ষণীয় হব। আর এই গ্যাং অব ডেভিলসে যাতে উচিত শাস্তি লাভ করে সেই দাবি এই মুহূর্ত উত্থাপন হয়ে আছে রাজ্যের ইমূরের সিমূরলে, শদিয়ার ধুবরী সকলে একটা দাবি উত্থাপন করেছে যাতে দৃষ্টান্তমূলক শাস্তি প্রদান করা হোক, কেবল এই সকল উদণ্ড যুবকেই নহয় এই সকল উদণ্ড যুবকর অভিভাবক সকলেও লাভ করক শাস্তি, এই দাবি সচেতন মহলের। আর ইফালে গুয়াহাটীত গুলির গর্জনের পিছতে গুয়াহাটির আরক্ষী আয়ুক্ত হরমিৎ সিংক বদলি, গুয়াহাটির নতুন আরক্ষী আয়ুক্ত হব দিগন্ত বরা। রঞ্জিত বরার হত্যাকারীক আজিলৈ বিচারি নাপালে গুয়াহাটী